Hello students, let's start the first chapter of physics, class 11. It's units and measurement, and it is a physical quantity. What is physical quantity? All the quantities in terms of which laws of physics are described or which can be measured directly or indirectly, they are called physical quantities. So যিবিলাক quantity আমি ডাইৰেক্ট মেজাৰ কৰিব পাৰোঁ আৰু যিবিলাক quantity আমি ডাইৰেক্ট ফিজিক্সৰ লবিলাক এপ্লাই কৰিব পাৰোঁ সেইবিলাক quantity physical quantity বুলি কোৱা হয়। এতিয়া ফিজিকেল কোৱান্টিটি আছে দুটা প্ৰকাৰৰ, এটা হৈছে what is fundamental physical quantity and others one is derived physical quantity. Fundamental quantity কিবিলাক হয়, যিবিলাক quantity কেতিয়াও বেলেগৰ ওপৰত ডিপেণ্ড নকৰে, those that doesn't depend upon other quantities, they are called fundamental physical quantities. As for example, mass কেতিয়াও বেলেগৰ ওপৰত ডিপেণ্ড নকৰে, and length, time. So they are completely independent, and those are called fundamental physical quantities. And in derived বাকি সববোৰ physical quantity derived physical quantity পৰিব, যেনে স্পীড, ফ'ৰ্চ। স্পীড কিহৰ ওপৰত ডিপেণ্ড কৰে? চ' স্পীডটো কি, স্পীডৰ ফৰ্মুলাটো কি আছিলে? স্পীড ইজ ইকুৱেল টু ডিষ্টেঞ্চ ট্ৰেভেলড ডিভাইডেড বাই টাইম। তো এইটো কিহৰ ওপৰত ডিপেণ্ড কৰিব? ডিষ্টেঞ্চ মানে লেংথৰ ওপৰত ডিপেণ্ড কৰিব, টাইমৰ ওপৰত ডিপেণ্ড কৰিব। চ' ই বেলেগ দুটা ফাণ্ডামেণ্টেল ফিজিকেল কোৱান্টিটিৰ ওপৰত ডিপেণ্ড কৰিছে। চ' এইবিলাক কোৱান্টিটি হৈছে ডিৰাইভ ফিজিকেল কোৱান্টিটি। চ' what are units? The unit is just a chosen standard of measurement for physical quantity. Physical quantity বিলাক জুখিবৰ কাৰণে আমি যিটো ষ্টেণ্ডাৰ্ড ব্যৱহাৰ কৰোঁ তাকে কোৱা হয় ইউনিট। এতিয়া জাষ্ট if you write 10 is just a number unless it is 10 kilogram, right? When you are writing 10 kilogram, it means we are measuring the mass. Okay, so if you write only 10, it doesn't mean anything. If you write only 10, it doesn't mean anything unless we write 10 second. When we write this second here, we are getting that we are just measuring the time. So unit bilak কি characteristics আছে, it should be suitable in size. যদি আমি 1 মিলিমিটাৰটোক যদি লেংথ মেজাৰ কৰোঁ, যদি 1 মিলিমিটাৰটোক যদি আমি 1 কিলোমিটাৰত যদি মেজাৰ কৰোঁ, তো এইটো কিলোমিটাৰ স্কেলত মেজাৰ কৰিবলৈ হ'লে মানে বহুত কম হৈ যাব। চ' সেইটোৰ কাৰণে আমি এইটো চাইজটো হ'লে চুইটেবল। ইট শ্বুড বি একুৰেটলি ডিফাইণ্ড মানে এইবিলাক তোমালোকে যে দেখিছা 1 kg, 1 second, these are already defined that 1 kg মানে কি হয়? mass of 1 cubic decimeter. 1 cubic decimeter means 0.1 meter is called decimeter, right? So 0.1 এফালে 0.1 এফালে 0.1 কিউবিকৰ ভিতৰত যিমান যদি 1 kg যদি পিয়'ৰ ৱাটাৰ থাকে এট 4 ডিগ্ৰী চেলচিয়াছ, সেইখিনিক যিমানখিনি ৱাটাৰ ধৰিব সেইখিনিক 1 kg বুলি ডিফাইন কৰি থোৱা আছে আগতীয়াকৈ। চ' সেইটোক লৈ তেনেকৈ এইটো মেজাৰ কৰি থোৱা আছে। চ' আমি বাকীবিলাক মাছ মেজাৰ কৰোঁতে ইয়াৰ উইথ ৰেচপেক্ট টু দিছ weight, this mass we measure the other things, right? So again the unit it doesn't change with time. এতিয়া 1 kg টো আগতে যেনেকৈ ডিফাইন কৰি থোৱা আছে এতিয়াও তেনেকেই আছে, তাৰ ভেলুটো কেতিয়াও চেঞ্জ নহয়। it doesn't change the with in any physical condition, কেতিয়া ইউনিটবিলাক কেতিয়াও ফিজিকেল কণ্ডিশ্যনৰ লগত চেঞ্জ নহয়। ধৰা টেম্পাৰেচাৰ বাঢ়িলে 1 kg to 2 kg হৈ যাব, this never happens. And it is universally acceptable না, যিবিলাক ইউনিট আমি পঢ়ি আছোঁ বা তোমালোকে পঢ়িব গৈ আছে, these are completely universally acceptable. These are the system of units. ইউনিটছবিলাকৰ বহুত বেলেগ বেলেগ ছিষ্টেম আছে। তো FPS মানে কি হয়? ফুট, পাউণ্ড এণ্ড ছেকেণ্ড। চ' এতিয়াও ফুটত মেজাৰ কৰে লেংথটো। এইটো আগতে ব্ৰিটিছ ছিষ্টেম আছিলে। চ' এইটো আজিকালি ইমান ইউজ কৰা নহয়, এণ্ড পাউণ্ডটোতো আজিকালি ইমান ইউজ কৰা নহয়, কিন্তু এতিয়াও ইউকেত এইবিলাক পাউণ্ডতে জোখা হয়। এণ্ড হয় CGS, এইটো গছিয়ান ছিষ্টেম অফ ইউনিটছ বুলি কোৱা হয়। এণ্ড C for চেণ্টিমিটাৰ, G for গ্ৰাম, S for second, and MKs meter, kilogram, second. And what is SI systemটো কি হয়? এইটো জাষ্ট MKSৰ এটা মডিফিকেশ্যন অফ MK system.
MKS system. তো SI ফুল ফর্মটো কি হয় ইন্টাৰনেশ্যনেল সিস্টেম অফ ইউনিটস ইন্টাৰনেশ্যনেল system of units. It was introduced in 1971. It was introduced in 1971, right? So আমি যিবিলাক এতিয়া ফিজিক্সত পঢ়িব গৈ আছোঁ চব আমি SI ইউনিটছতে পঢ়িব লাগিব এণ্ড তোমালোকে ফিউচাৰ ষ্টাডিজতো সদায় SI ইউনিটে ব্যৱহাৰ কৰিব লাগিব এণ্ড SI ইউনিটটো এইটো চায়েন্সৰ চব ব্ৰাঞ্চৰ কাৰণে একচেপ্টেবল হয় আৰু SI ইউনিট এটা ৰেচনেল চিষ্টেম অফ ইউনিট মানে এইটোৱে প্ৰতিটো পাৰ্টিকুলাৰ ফিজিকেল কোৱান্টিটিকে এটা স্পেচিফিক ইউনিট দিয়া হৈছে SI ইউনিটত প্ৰতিটো পাৰ্টিকুলাৰ ফিজিকেল কোৱান্টিটিক এটা ডেফিনিট ইউনিট দিয়া হৈছে তো এইটো ইয়াৰ এটা মেৰিট হয় চ' এতিয়া আমি ফাণ্ডামেণ্টেল ফিজিকেল কোৱান্টিটিছলৈ আমি এতিয়া পাই আছিলোঁ যে দুটা টাইপৰ ফিজিকেল কোৱান্টিটিছ আছে এটা হৈছে ফাণ্ডামেণ্টেল ফিজিকেল কোৱান্টিটি আৰু ছেকেণ্ডটো হৈছে ডিৰাইভ ফিজিকেল কোৱান্টিটি এতিয়া ফাণ্ডামেণ্টেল ফিজিকেল কোৱান্টিটি বেছি নাই কি আছে আমি চাম ফাৰ্ষ্ট ওৱান ইজ মাছক কিহেৰে জোখা হয় ইয়াৰ ইউনিটটো কি হয় কিলোগ্ৰাম ইয়াৰ চিম্বলটো কি হয় কেজি চ' ইয়াত আমি লিখিছোঁ ফিজিকেল কোৱান্টিটি units symbol right mass lengthৰ SI unit to কি আছিলে meter and time second এটা সদায় স্মল এছৰে বুজোৱা হয় temperature SI unit Kelvin, mind it is not Celsius. Now next is electric current. Electric current or unit ampere, you know about it. It's written in capital A. Next one is luminous intensity. অসমীয়া ক্ষেত্ৰত জ্যোতি তীব্ৰতা বুলি কোৱা হয় কেণ্ডেলা CD an amount of substance mole symbol আছে MOL just MOL এইটো এমাউণ্ট অফ ছাবষ্টেঞ্চক মলেৰে বুজোৱা হয় এইটো তোমালোকে কেমিষ্ট্ৰিত পাবলৈ গৈ আছে চ' মেবি পাইছা চাগে এতিয়া এইটোৰ বিষয়ে মই ইমান নকওঁ এণ্ড এইকেইটা এই সাতটাই হৈছে ফাণ্ডামেণ্টেল ফিজিকেল কোৱান্টিটিছ এই সাতটা ফিজিকেল কোৱান্টিটি আমি কেতিয়াও বেলেগ কোৱান্টিটিৰ ওপৰত বেলেগে ডিপেণ্ড নকৰে মাছ কেতিয়াও বেলেগৰ ওপৰত ডিপেণ্ড নকৰে মাছটো তুমি ইয়াত মেজাৰ কৰা অৰ মুনত মেজাৰ কৰা ইট ইজ কমপ্লিটলি কনষ্টেণ্ট হোৱাট ভেৰিজ if you take it any mass to the moon the only varies is gravitational constant and then weight varies no and length kito belagar upor depend nokore time is invariable temperature similarly electric current and luminous intensity also these are completely independent and aru duta supplementary fundamental physical quantity aru duta ase fundamental physical quantity one is plane angle radian solid angle steradian yes sir প্লেন এংগলটো কি হয় জাষ্ট তুমি এখন পেপাৰত যদি এটা এংগল আঁকা এইটো এটা আমি ৰেডিয়ানত জোখোঁ ৰেডিয়ানটো পাব মেথছত পাইছে চাগে বা পাবলৈ গৈ আছে তো এইটো এটা প্লেন এংগল এখন জাষ্ট এটা প্লেনত যিটো এটা এংগল ক্ৰিয়েট হয় এটা প্লেন এংগল বা চলিড এংগল ন তোমালোকে জানা চানা ওলাই যিটো এটা হেৰি বনায় কোন এটা বনায় ন এইটো চোৱা ইটছ এ চলিড এংগল একচুৱেলি
এনেকুৱা যিটো এংগল ক্ৰিয়েট হয় দিছ ইজ এ সলিড এংগল ৰাইট চ' এইটো লেচনত তোমালোকে এতিয়া কি কি শিকিলা the what is physical quantity and the types of physical quantities and what is the unit you learned about it right and what are the types of units what are the systems of units used that was CGS system that was FPS system that was MK system and the present SI system is used and what are the fundamental physical quantities that is independent physical quantities or basic physical quantities and their symbols and their units right in next lecture I will discuss about the dimensional formula of that physical quantities right so it's all for today thank you